পূৰ্ণিয়া মেঞ্চনত কালি যিহেতু সন্ধিয়াৰ ভাগত যি এটা নিঃশংস হত্যাকাণ্ড সংঘটিত হৈছে যে নিজ জীয়ৰীয়ে নিজে উপহাৰ হিচাপে পোৱা টিৰে মাতৃক মৰিয়াই মৰিয়াই আচলতে নিঃশংসভাৱে হত্যা কৰিছে আৰু সেই ঘটনা আচলতে কেনেধৰণে হ'ল কিন্তু এই মুহূৰ্তলৈকে সেই ৰহস্য ভেদ হোৱা নাই যে কাৰণ কি আছিল তেওঁ মাতৃ আৰু জীয়ৰীৰ মাজৰ সংঘাতৰ কাৰণ কি সেই সময়ত পিতৃ যিহেতু প্ৰশিক্ষণৰ বাবে গৈছিল সেই সময়ত মাতৃ আৰু জীয়ৰীয়ে সেই যিহেতু ইয়াৰ যি চতুৰ্থ মহলা আছে চতুৰ্থ মহলাত তেওঁলোক আছিল গতিকে এই মুহূৰ্তত সেই পূৰ্ণিমা যি মেনচনৰ যিগৰাকী নিৰাপত্তাৰক্ষীৰ দায়িত্ব থাকে তেওঁ মোৰ লগত আছে কালি তুমি কিমান সময়ত গম পাইছিলা সেই ঘটনাটো মই চাৰে সাতটামান বজাত গম পাইছোঁ মেমে ফোন কৰিছিলে কৈছে যে ভাইটি তুমি ধুমাধুম যোৱা মই তেনে ভাত বনাইছিলোঁ তুমি ধুমাধুম যোৱা গেটখন বন্ধ কৰি দিয়া তাৰপিছত আকৌ আহিলোঁ মই ৰুমলৈ তাৰপিছত ভাতটো ওলাই কেনে তাৰপিছত আকৌ ফোন কৰিলে মেমে যে ফোন কৰিছে ভাইটি গেটখন খুলি তুমি বাহিৰতে থাকা পুলিচৰ গাড়ী আহিব তাৰপিছত মই লগালগ ধৰি লওক পুলিচ অহাৰ পিছত মই এইটো ফালে ইচ্ছা দিলোঁ ইচাৰ দিয়াৰ পিছত ধৰি লওক পুলিচে আহিলে তাৰপিছত যে মই গম পাইছোঁ বাইদেউ এজনে আছিলে বাইদেউজনে কৈছে যে তুমি ধুমাধুমা বনাই কেনে বাহিৰলৈ আহা বুলি কৈছে ঘৰটোৰ পিছত সি কৈছে মাৰ্ডাৰ হৈছে বুলি তাৰপিছত তুমি বাহিৰলৈ আহা তালা মাৰি কেনে তাৰপিছত যোৱাৰ পিছত যে গম পালোঁ মাকে জীয়েকক মাৰিছে জীয়েকে অ মই সেইখিনি তাৰমানে ভয়ে খাই গ'লো পুৰা ভয় খোৱাই যোৱাৰ পিছত মই মানে পুৰা একদম বুকু ধপ ধপ মই একছোঁ মানে এইবিলাক ঠিক নাই কিবা কাৰণত হ'ব পাৰে যিহেতু মোৰ দ্বিতত থাকে তাৰপিছত তেনেকৈ কৰি মানে আছোঁ এনে ইয়াতে বহি তাৰপিছতে পুলিচ দাদা এজন ক'লে ভাইটি তুমি মোৰ লগতে থাকা এনে কথা পাতি থাকা ইয়াতে থাকা বুলি কৈছে ওপৰত যাব নালাগে মই ওপৰত যোৱা নাই তোমাৰ চাৰে এঘাৰটামান বজালৈ বহি আছোঁ তাৰপিছত ছাৰে অঁ মই পি কে ছাৰে যে ফোন কৰিলে ভাইটি এইবিলাক কেছ চলিয়ে থাকিব তুমি যাই কিনে ৰুমত শুই থাক তাৰপিছত মই শুই আছোঁ চি চি টিভি চাই আছোঁ বাৰু হিত আছে চি চি টিভি চাই আছোঁ যে ট'টেল এঘাৰটা বাৰটা বাৰটা বিছ তেইছ তেনেকুৱাত হৈ যায় তে চবে গৈছে সেই যিজনী ছোৱালী টানিয়া বুলি তুমি এনেই দেখিছিলানে কেতিয়াবা তলত তলত দেখিছিলোঁ হাই মই অহাৰ পৰা ধৰি মানে সন্ধিয়া আহিছিলোঁ পিছদিনাৰ পৰা বাপেকে লৈ যায় বাইকত তাৰপিছত আকৌ লৈ আহে আকৌ সন্ধিয়া এনে ক'ৰবাত লৈ যায় চাগে মাত বোল কয় যে অঁ মাত দিয়ে এনে ছোৱালীজনী মোক মাত দি দিয়ে দেউতাকে মাত দিয়ে দেউতাকে মাত দিয়ে যে ভাইটি কি ভাত খালানে কিবা কৰি আছানে মাত দিয়ে আৰু মাইকেও মাত দিয়ে খবৰ খাতি লয় তেনেকৈ ভালেই এনেকুৱা আছিল তেওঁলোকৰ সম্পৰ্ক তেওঁলোকেতো ভালকৈ কথা পাতে অঁ ঠিকে আছিলে কিন্তু জীয়েকৰ কথা ইমান নাজানো কিন্তু মাইক বাপে বহুত ভাল আছিলে কাৰণ মোক মাত দিয়ে হ'ব ভাল নে ভাইটি বাবু কেতিয়াবা তেনেকৈ কৰে বহুত তুমি থকা সময়তো ইয়াত বেলেগ মানুহ সোমোৱা নাছিল সেই সময়ত অঁ নাই নাই অনলি পুলিচে চিঞৰ বাখৰ মানে মই যেতিয়া মেমে ফোন কৰিছিলে সেইখিনি সময়ত মই মানে ভাত বনাই গেম খেলিছিলোঁ ফ্ৰী ফায়াৰ মানে সেইখিনি মই গমেই নাপাওঁ তাৰপিছত মেমে ধুমাধুমা ফোন কৰি যোৱাৰ কাৰণে মই মানে কিহৰ কাৰণে মোলৈ ইমান সোনকালে গীত বনাব এনেতো এঘাৰটা বাজে তাৰপাছত তেতিয়া মই ধৰি লওক অলপ ভয় লাগিছিলে কিবা এটা হৈছে বেলেগত হৈছে মানে ইয়াত হোৱা নাই বেলেগত হৈছে চাগে তেনেকৈ মই ভাবি মানে আকৌ ৰুমলৈ আহি ভাত চাত ওলাই তাৰপিছত আকৌ ফোন কৰিলে যে পুলিচ আহিব আপুনি ধৰি লওক গেটখন খুলি দি মাতি দিব তোমাক সোধা পোছা কৰিছে পুলিচে কিবা নাই নাই তুমি ইয়ালৈ আহা কিমান দিন হৈছে মই পাঁচদিন হৈছে পাঁচদিন হৈছে নিশ্চয় যে এইগৰাকী আচলতে নিৰাপত্তাৰক্ষী আছিল যে পূৰ্ণিমা মেঞ্চনৰ যে তেওঁ গোটেইখিনি কথা বিৱৰণ দিছে যে কেনেধৰণে তেওঁক ফোন কৰি ওপৰ সেই চতুৰ্থ মহলৰ পৰা খবৰ দিয়া হৈছিল যে এটা ইয়াত হত্যাকাণ্ড সংঘটিত হৈছে গেটখন বন্ধ কৰি দিব লাগে পৰৱৰ্তী সময়ত যেতিয়া আৰক্ষী আহিছিল আৰক্ষীৰ কাৰণে কেনেকৈ গেটখন খুলি দিব লাগে আৰক্ষী আহি কি কি কৰিল গোটেই কথাখিনি এগৰাকী নিৰাপত্তাৰক্ষীৰ মুখে আমি গোটেইখিনি শুনিলোঁ কিন্তু তাৰ পাছতো কিন্তু এটা যথেষ্ট ৰহস্য এই মুহূৰ্তত আছে যে সেই বিশেষ এপাৰ্টমেণ্টটোত যিহেতু মাতৃ আৰু জীয়ৰীৰ মাজত সেই সংঘাতটো হৈছিল তেওঁলোকৰ দুয়োজনৰ মাজত সেই কথাখিনি হৈছিল গতিকে যেতিয়ালৈকে টানিয়াই আছিলে আৰক্ষীৰ আগত মুখ নুখোলে সেই সমগ্ৰ বিষয়টো কিন্তু এই মুহূৰ্তলৈকে ৰহস্য কোন হই থাকিব গতিকা এই মত সকল একা কইছে যে তানিয়ে মুখ খুলক মাত্রিকীয় নিসংখপভাবে হইত্ব করিব লাগি হল কে সকল কি কথা স্পষ্ট করক আপনি বিসরা বাতরি পাব কেবল নিউজ 18 অ্যাপে নিউজ 18 অ্যাপ ডাউনলোড করিবলৈ স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোর পাব এই নিউজ 18 অ্যাপ